কবিতাৰ শিৰোনাম ককাইদেউ। জেঠৰ এঙেৰুৱা ৰ'দ, দুপৰীয়া তাত সিজিছিল চোতালত মেলি থোৱা মাহেকৰ ধান। দহেকেঁচীয়া আম এপাত নিমখ জলকীয়াৰ সৈতে টকালি থাকোঁতেই তই পথাৰৰ পৰা কলা পৰি আহিছিলি ককাইদেউ। বুকুখন সঘনে ফুটিছিল তোৰ, নিশাহৰ বায়ুবোৰ বোকা বোকা গোন্ধাইছিল। চোলাটোত লাগি আছিল ভাগৰৰ ঘাম, মুখত বিন্দু বিন্দু বৰষুণ যেন টোপাল। ককাইদেউ, তোৰ ঘামৰ চোলাটো কেনি থৈ গলি নে কৰবাত লুকুৱাই থলি? সোঁৱৰণীয়ে হেঁচুকিলৈ পিন্ধি লৈ সাৱটিম যেন তোক এবাৰ। আহাৰৰ কঠীয়াতলিৰ পৰা ৰিং এটা পাওঁ। সৰু ভনী, ঐ সৰু ভনী, কত মৰিলি গৌ এজনী? তামোল এখন চুনে ধপাতে বান্ধি আন, চেদা টেমাটো নেৰিবি। বেলি পকিলেই ভাততে আলু এটা দিবি। বেটা চায়নে গৰুটো পুৰি লৈ ধনিয়া কেইডালৰ সৈতে পিটিকিবি। ভোট জলকীয়াটো নেপাহৰিবি আকৌ। ককাইদেউ, তোৰ উশাহ হলকা দিনা আইক গৰ্ভ ফাটিছিল। পিতাই খুটা এটাতে ধৰি তেধাউৰি পাৰিছিল। সেইদিনা সূৰ্যটো দেৰিকৈ হাঁহিছিল। এইবেলি বিহুটো বৰদৈচিলাজনী হৈ গুচি গল। দুৱাৰত বান্ধিবলৈ জেতুলি পকা নানিল ককাইদেউ, নানিল টিকনি বৰুৱা এডালিও। তই আনি দিয়া জেতুকাৰ মুঠিবোৰ বজাৰতে থাকিল। শুকুলা চাদৰে থকা বৌৰ দুহাত উকা হৈয়ে থাকিল ককাইদেউ। তোৰ বাৰু আমালৈ মনত পৰেনে? আমালৈ মনত পৰিলে তই বাৰু কান্দনে ককাইদেউ? দুগাল তিতি যোৱাকৈ চকু পানী ওলাইনে? ওলাইনে ককাইদেউ চকু পানী? তই আহিবিচোন ককাইদেউ, তই আহিবি, আহি থাকিবি ঘৰলৈ। সপোনতে হলেও এবাৰ চাই যাবি। আইৰ তপত চুমাবোৰ, বৰ শাসনবোৰ, মোৰ সৈতে হোৱা অভিমানবোৰ ভাঙি থৈ যাবি। আহিবিচোন ককাইদেউ, তই এবাৰ আহি যাবি। উৰুঙা ঘৰখন এবাৰ পুনৰ সোঁৱৰাই থৈ যাবি। আহিবিচোন, আহিবিচোন ককাইদেউ।